চ্যানেল কি খবর সকলোৱে কেনে আছে সকলোৱে জনাব কমেন্ট সেকশনত তেতিয়া হলে আজি ভিডিওটো আৰম্ভ কৰিলোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিওটো হেকলকে চাই থাকিব বুলি আজি এই ভিডিওটো অলপ বেলেগ হ'ব আপোনালোকে টাইটেল আৰু থাম্বনেইল দেখি নিশ্চয় ধৰিব পাৰিছে হয় আজি এই ভিডিওটো এটা চেলেঞ্জ ভিডিও হয় মই মোৰ মানুহজনৰ হৈতে চেলেঞ্জ কৰিব ওলাইছোঁ কোনে জিতে কোনে হারে সেইটো আপোনালোকে ভিডিওটো হেকলকে চাই থাকিলে গম পাব আসলতে বহুদিন হল ভিডিও দিব পৰা নাই কেনেকুৱা ভিডিও দিম কেনেকুৱা ভিডিও দিলে আপোনালোকে ভাল পাব একো ভাবি পোৱা নাই যেহেতু এতিয়াৰ পৰিস্থিতি সকলে আমি জানোৱে আৰু কেইদিনমান আগতে মই ঘৰত ইটো সিটো কৰি বা কিবা বনাই তেনেকুৱা ভিডিও দি আছিলোঁ কিন্তু মাজতে কেইদিনমান হল তেনেকুৱা ভিডিও দিবলৈ মন যোৱা নাই সদায় আৰু একে একে ভিডিও কিমান দিম আগতে তেনেকে ঘৰত ইটো সিটো কৰা মাজে মাজে দিওঁ যদিও মাহত দুবাৰ তিনিবাৰ বাহিৰত গৈ ধুনীয়াকৈ গোৱাখন আপোনালোকক গোৱাৰ যিবোৰ ধুনীয়া ধুনীয়া ঠাই আছে দেখুৱাওঁ মাজে মাজে কিন্তু এতিয়া সেইবোৰো সম্ভৱ নহয় গতিকে এইকেইদিন ভাবিয়ে আছিলোঁ আৰু কেনেকুৱা ভিডিঅ' দিম কেনেকুৱা ভিডিঅ' দিম যোৱাকালি হঠাৎ মনত পৰিল মোৰ এই চেনেলটোত বহুদিন হ'ল চেলেঞ্জ ভিডিঅ' বনোৱা নাই আৰু সেয়েহে এতিয়া চেলেঞ্জ ভিডিঅ'টো মানুহজনৰ সৈতে বনাব ওলাইছোঁ তেওঁ বহুত বেছি জোৰ কৰি এই ভিডিঅ'টোৰ কাৰণে সাজু কৰিছোঁ তেওঁ একেবাৰে ফ্ৰী নহয় ভিডিঅ' বনোৱাৰ কাৰণে ভিডিঅ'ত তেওঁ একেবাৰে মানে ফ্ৰী হ'ব নোৱাৰে কিন্তু মই বহুত বেছি জোৰ কৰাৰ কাৰণে তেওঁ ভিডিঅ'টো বনাব মান্তি হল এতিয়া দেৰি নকৰি চাওমিন চেলেঞ্জ কৰিম মানুহজনে আৰু মই কোনে জিতে কোনে হাৰে ভিডিঅ'টো সেইফালেকে চাই থাকিলে গম পাব আৰু এইখিনিতে মই এটা কথা কওঁ এইখিনি ঠাইত যে মই ভিডিঅ'টো বনাই আছোঁ ইয়াতে আপোনালোকে কোৱালিটি অলপ ভাল পাব কিন্তু এতিয়া আমি যিখিনি ঠাইত চেলেঞ্জ কৰিম সেই ঠাইখিনিত ইমান বেছি কোৱালিটি ভাল নাপাব পাৰে কাৰণ সেই ঠাইখিনিত য'ত আমি এতিয়া চাওমিন খাম তাত ইমান বেছি মানে পোহৰৰ ব্যৱস্থা নাই হ'লেও আমি সেইখিনিতে বনাব লাগিব ইয়াতে বনোৱা সম্ভৱ নহয় গতিকে ভিডিঅ'টো চাব আৰু তেনেকে গতিকে এতিয়া দেৰি নকৰি আমি চেলেঞ্জটো আৰম্ভ কৰোঁ আহক আপোনালোকে চাওক আৰু এনজয় কৰক তিরোয়ানা প্রেম রোজুত এয়া গরম গরম চাউমিন এক প্লেট রেডি করে লৈছো আর পনি দুটাকে লৈছো এতিয়া খাব লাগে আর খাওয়ার আগতে যেহেতু আমি চ্যালেঞ্জ ভিডিও বনাই আছো থ্রি টু ওয়ান স্টার্ট আর রই থাকিব নোৱাৰি কারণ চাউমিন গরমে গরমে খাইহে বেশি ভাল লাগে চাউমিন কোনে কোনে ভাল পায় কমেন্ট করব কমেন্ট সেকশনত আৰু মোক সাপোর্ট কৰিব যাতে জিতিব পাৰো মই মোৰ ভাল পাওঁ এখন জানো না বনাব মঞ্জুসনা হৃদয় হাসনা
Lalai bap re. Mana apa tu? Ngamun. Salmin kalau ni untuk boleh makan gula tu. Cuma kita pun tu jadi. Semua kan dah arwah kita sabar. Apa kau ni harus tunggal? Nada lah. Kau ni kau mana? Anu? Lepas jauh saya bang kau ui. Anu? Man pas nuri mal. Baiklah, jadi saya pun sama saja mata dia. Kalau tak boleh nak kalau, kami sama momo, panie buri, eh lagu tu kamu palu. Sama ni kini hari ni lagi. Nai, tapi mui habis. Itu kibo. কি হল তোমার আধা কোনি রয়ে গেল হ্যাঁ দুপুরে ঠিক সে কইছো তুমি মাছে দি ভাত মারুন চিকেন হোক মই হারাইলো না আর দেখাতে পাইছে এ ফেলে উইনার প্রতিকে জি পানি স্পেন দিয়া লগা লাগি করু জি দিন মানে এর হারাইলো আজ বেয়া করমে কি দিন একদম ইজি Easy. Cut fun man royal mo. Hoss. Ekdam ho jalo. Sabar ya gon mo I love you. Pauna siapa? Oh. I love you. Thank you. Tumi yang wife baru dia. Hah? Hah. Mau tu hara nai na. Mazah itu mazah. Mazah. I love you konten mazah. Bisa kau dia? Bisa dua bar kau. Nah deh, sampai hendak kau jadi.
থেংকস তেতিয়া হলে আজির আমার এই চ্যালেঞ্জ ভিডিওটো ইয়াতে শেষ হল আৰু ফ্ৰেণ্ডছ ভিডিঅটোৰ শেষত অলপ ধেমালিও কৰিলো তাৰ কাৰণে বেয়া নাপাব ভিডিঅটো চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু ভিডিঅটো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ভিডিঅটো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ বাই লাভ ইউ অল